আজি হিন জেভাত আছো, আগতম জনালো ডিফেন্স আছো আমি ইউটিউব চেনেললৈ সব মানে ভিহকল এটা বহুতে ভাল খবৰলৈ আহিছো আপোনালোকৰ মাজলৈ। ইণ্ডিয়া জি ডি এছ নিউ ভেকেন্সি নিউ ৰিক্ৰুইটমেণ্ট 2023। সব মানে ভিহকল ইণ্ডিয়া জি ডি এছ ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে। এই পদবিলাকত কোনো ধৰণৰ এক্সাম নহয়, কোনো ধৰণৰ ইণ্টাৰভিউ নহয়। যদিহে আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। ল'ৰা ছোৱালী দুইটা বিভাগৰ কাৰণে পদ মুকলি কৰা হৈছে। কোনো ধৰণৰ এপদবিলাকত ইণ্টাৰভিউ মাৰিব নালাগে, কোনো ধৰণৰ আপোনালোকে এক্সাম দিব নালাগে। অনলি যদি আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। সকলোবিলাকৰ ফুল ডিটেইলছৰ কাৰণে ভিডিঅ'টো যদি আপোনালোকক জনাবলৈ বিচাৰিছোঁ, চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে, আৰু লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে। যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত এতিয়ালৈকে জইন হোৱা নাই তেতিয়াহ'লে আপোনালোকে অতি শীঘ্ৰে আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হৈ ল'ব পাৰিব। সো বন্ধুমানে ভিহকল ইণ্ডিয়া জি ডি এছ ৰিক্ৰুইটমেণ্ট 2023 ডিপাৰ্টমেণ্ট নেম ইণ্ডিয়া পোষ্ট অফিচৰ ফালৰ পৰা পদ মুকলি কৰা হৈছে। জি ডি এছ এপ্লাই প্ৰচেছ অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। এপ্লাই লাষ্ট ডেট 11/6/2023, 11 জুনলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। টোটেল ভেকেঞ্চি আপডেটছন, কোনো ধৰণৰ ভেকেঞ্চি উল্লেখ কৰা নাই, কিমান ভেকেঞ্চি আহিছে। চেলাৰী 12,000-29,380 চেলাৰী দিয়া হ'ব। যদি টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই তেতিয়াহ'লে টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হৈ ল'ব পাৰিব। এপ্লিকেশ্যন ফিজ কাটিব লাগিব। ইউ আৰ অ' বি চি ইডাব্লিউ এছ যিবিলাকে 100 ৰুপিজ, এছ টি এছ চি পি ডাব্লিউ ডি ফিমেলবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে। নীল পে'মেণ্ট মোড অনলাইন যোগেদি পে'মেণ্ট কাটিব লাগিব। এজ লিমিটেড মিনিমাম 18 বছৰ হ'ব লাগিব, মেক্সিমাম 40 বছৰলৈকে দিয়া হৈছে। এজ ইলেকশ্যন এছ চি এছ টিবিলাকৰ কাৰণে 5 বছৰ, অ' বি চি এম অ' বি চিবিলাকৰ কাৰণে 3 বছৰ এজ ইলেকশ্যন। ইম্পৰ্টেণ্ট ডেট, এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব। এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 22/5/2023, 22 মে'ৰ পৰা এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব। এপ্লিকেশ্যন লাষ্ট ডেট 11/6/2023, 11 জুনলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। কাৰেকশ্যন ডেট, আপোনালোকে যদি কিবা এপ্লাই কৰোঁতে ভুল হয় তেতিয়াহ'লে আপোনালোকৰ 12/14 জুনৰ ভিতৰত আপোনালোকৰ এপ্লিকেশ্যনসমূহ আপোনালোকে শুদ্ধ কৰি ল'ব পাৰিব। তাৰপৰা নেক্সট হৈছে আপোনালোকৰ ইণ্ডিয়া পোষ্ট অফিচ জি ডি এছ ৰিক্ৰুইটমেণ্ট 2023 এডুকেশ্যন কোৱালিফিকেশ্যন। যদিহে আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। এইটো বিষয়ে আপোনালোকে গম পালে। আৰু লগতে আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন, নলেজ অফ কম্পিউটাৰ, নলেজ অফ চাইকেলিং আপোনালোকৰ জানিব লাগিব। এইখিনি আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন। তাৰপৰা ইম্পৰ্টেণ্ট ৱেবছাইট লিংক, ইয়াতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে, অফিচিয়েল নটিফিকেশ্যন লিংকো দিয়া আছে। এপ্লাই অনলাইন লিংক, যিহেতু কাইলৈ লিংক এক্টিভেট কৰি দিব, কাইলৈ পৰা এপ্লাই কৰিব পাৰিব। আৰু টেলিগ্ৰাম গ্ৰুপত যদি আপোনালোকে এতিয়ালৈকে জইন হোৱা নাই তেতিয়াহ'লে আপোনালোকে টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হৈ ল'ব পাৰিব। সব মানে ভিসকল ইণ্ডিয়া জি ডি এছ ফালৰ পৰা প্ৰায় বহুখিনি পদ মুকলি কৰা হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিলেও এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ পাৰ্চেণ্টেজটো থাকিব লাগিব। কাৰণ আপোনালোকৰ এইবিলাক কোনো ধৰণৰ এক্সাম নহয়, কোনো ধৰণৰ ইণ্টাৰভিউ নহয়, পাৰ্চেণ্টেজৰ ওপৰতে আপোনালোকক ছিলেকশ্যন কৰা হ'ব। এইটো বিষয়ে আপোনালোকে গম পালে। যদিহে ভিডিঅ'টো ভাল পালে, সকলো কোনো মানুহে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায়। চ' আজিলৈ বাই, যিখিনি বনে মাতম, জয় অসম, ধন্যবাদ।